বিশ্বাসঘাতকতা কৰিয়ে আহিছে আৰু সেইকাৰণে সেই দলবোৰ অৱস্থা তেনেকুৱা নেতাবোৰ অৱস্থাও তেনেকুৱা তেওঁলোকে পিছফালে থিয় হ'ব লগা হয় চকী নাপায় এইবোৰ দেখিছে নহয় আপোনালোকে তেওঁলোকৰ অৱস্থা একে দলবোৰৰ অৱস্থা যি বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে সময়ৰ ইতিহাসত তেওঁলোক কেতিয়াও মানুহে জনতাই ক্ষমা কৰা নাই সময়ৰ কাঠগড়ত সকলো উঠিব লাগিব দল উঠিব লাগিব নেতাও উঠিব লাগিব সততা আৰু জনগণৰ আবেগ অনুভূতিৰ প্ৰতি যিসকলে কুঠাৰাঘাত কৰিছে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে ইয়াৰ বিচাৰ জনতাই কৰিব সময়ে কৰিব গতিকে আমি জনগণৰ লগত আছোঁ এই কাখনে অসমক যে অন্যায় কৰিছে এইটোতো সঁচা কথা অসমৰ ৰাইজে উপলব্ধি কৰে গতিকে জনগণৰ সংগ্ৰামৰ বিকল্প নাই নেতা যিসকলে বিশ্বাসঘাতকতা কৰিছে তেওঁলোকৰ লগত নাথাকি বেলেগ সৎ নিষ্ঠাৰে জনগণৰ কাৰণে কাম কৰা নেতাৰ লগত জনগণ থিয় হ'ব কাৰণ অসমক কৰা এই অন্যায়ৰ বিৰুদ্ধে সংগ্ৰাম কৰাৰ কোনো বিকল্প নাই ৰাইজে এইটো বুজি পায় ডিজিপি এটা পোষ্ট কৰিছে যে যদি অসমত আপোনালোকে অসম পন্থৰ দৰে কাৰ্যসূচী ৰূপায়ণ কৰে তেন্তে অৰ্থনৈতিকভাৱে যথেষ্ট লোকচানৰ সন্মুখীন হ'ব নাই সদায়তো এইখন চৰকাৰ সদায় গণসংগ্ৰামৰ যিটো গণ মানে গণতান্ত্ৰিক যিবোৰ অধিকাৰ এইবোৰক বাধা দিবলৈতো লাগি আছে বিভিন্ন আইন আনিছে বাধা দিবৰ কাৰণে বিভিন্ন ধৰণৰ কথা বতৰা কৈ আছে এতিয়া ভয় ভাবোঁ কি খুৱাইছে পুলিচ লগাব মিলিটেৰী লগাব কিন্তু দেশৰ স্বাৰ্থৰ কাৰণে অসমৰ জাতীয় স্বাৰ্থৰ কাৰণে আমি যুঁজি আছিলোঁ আৰু যুঁজিম এইটো স্পষ্ট কথা সংগ্ৰাম কৰি আছোঁ সংগ্ৰাম হ'ব সংগ্ৰামৰ কোনো বিকল্প নাই কোনো বাধাই কোনো ভয় ভাবোঁ কি মানে পুলিচ মিলিটেৰী বন্দুকৰ ভয় ভাবোঁ কি লাঠি চাৰ্জে আমাৰ গণসংগ্ৰাম আৰু আমাৰ জাতীয় চিন্তাৰ যিটো কণ্ঠ এইটোক ৰুদ্ধ কৰিব নোৱাৰে আৰু এটা বেলেগ প্ৰসংগ সুধিব বিচাৰিছোঁ এইখিনি আমাৰ ৰাজনীতি প্ৰসংগ নালাগে নাই সুধিব লাগিব কাৰণ যিহেতু আপুনি ঐক্যমঞ্চৰ সম্পাদক কথাটো হ'ল আপোনালোকে এতিয়া বৈঠকতে আছে এতিয়ালৈকে আপোনালোকে চূড়ান্ত কৰিব পাৰে তালিকা বা কোনটো সমষ্টি কি হ'ব এতিয়াও গোটেই বস্তু অন্ধকাৰ হৈ আছে বা পোহৰ হৈ আছে কিন্তু আজি বিজেপিয়ে তালিকা ঘোষণা কৰিব বিজেপিয়ে ইতিমধ্যে কিন্তু তেওঁলোকে ফিল্ডত নামি গৈছে আপোনাক পিছ পৰি আছে বুলি ভাবে নাই অলপ আমি নাভাবোঁ জনগণৰ মাজত আমি নাভাবোঁ কাৰণ সিদ্ধান্ত লওঁতে চাওক বিজেপি শাসনত থকা দল টকা পইচা আছে তেওঁলোকৰ ফালে ঢাপলি মেলিছে বিজেপিয়ে দিব পৰাটো স্বাভাৱিক কথা আমি গোটেই কথা বতৰাবোৰ আপোনালোকে ধৈৰ্য নেহেৰাব খুব সোনকালে দুই এদিনৰ ভিতৰতে বা আমাৰ সিদ্ধান্ত চূড়ান্ত হ'ব আৰু মই ৰাইজক কৈ জনাম লোকসভাত হয়তো গোটেইখিনি ইতিমধ্যে বহুতে নিজৰ নিজৰ প্ৰাৰ্থী ঘোষণা কৰিছে আমি বিধানসভাত একলগ হ'ম সেই কথাটো কৈছে কি লোকসভাত নহ'বগৈ পাৰে আপোনালোকৰ 1:1 ফৰ্মুলাটো নহ'বগৈ পাৰে নেকি না আমাৰ চেষ্টা অব্যাহত আছে আমি আশাবাদী মানুহ আশা ধাৰি দিব চব নমিনেশ্যন উইড্ৰ কৰা দিনটোলৈকে সময় থাকিব আপোনালোকেও যিসকলে গণতন্ত্ৰ ৰক্ষা কৰিব বিচাৰে যিসকলে দেশৰ এই গণতান্ত্ৰিক সংকটৰ কথাত সকলোৱে সংগ্ৰাম কৰিব খোজে বিশেষকৈ যিবোৰ মানে যিবোৰ স্বতন্ত্ৰ অনুষ্ঠানসমূহক আক্ৰমণ হৈছে বা এই যে যিটো মানে সংবাদ গোষ্ঠী তেওঁলোকৰ ওপৰত আক্ৰমণ চলিছে এইবোৰৰ বিৰুদ্ধে সকলো ৰাইজে একত্ৰিতভাৱে সিদ্ধান্ত ল'ব খোজে আৰু সেই পৰিৱেশ আমি দিম আৰু সকলোৱে সেই কথাটো উপলব্ধি লাহে লাহে কৰিছে গতিকে আমি মই আশাবাদী যে খুব সোনকালে এই বিষয়টো এটা ছয় নিশ্চয় হ'ব নিষ্পত্তি কাৰ ফলত হ'লে যিহেতু আন্দোলনৰ কথা কৈছে গতিকে এইবাৰ আন্দোলনৰ যিটো নেক্সাছ আপোনালোকে প্ৰস্তুত কৰিছে কেনেধৰণৰ হ'ব কিয়নো আগৰবাৰ যিটো আন্দোলন আছিলে সেই আন্দোলনটো যথেষ্ট হিংসাত্মক দিশে গতি কৰিছিল গতিকে আন্দোলনৰ নেক্সাছ একো থাকিব নোৱাৰে আন্দোলনক লৈ আমি পৰিকল্পনা কৰিছোঁ আন্দোলনৰ এটা ৰণকৌশল নিশ্চয় আমাৰ আছে থাকিব কেনেকৈ সংগ্ৰাম হ'ব কেনেকৈ ৰাজনৈতিক বাতাৱৰণ 24ৰ নিৰ্বাচন তাৰ মাজত আমাৰ সংগ্ৰামৰ ধাৰা কেনেকুৱা হ'ব সেই সম্পৰ্কত আমি কালি যথেষ্ট পৰ্যালোচনা কৰিছোঁ ৰণকৌশলো তৈয়াৰ কৰিছোঁ আৰু আমি এই কথা গাঁৱে ভূঞে গৈ দেখিছোঁ যে কাৰ বিৰোধী স্থিতি মানুহৰ মন মগজুত আছে আৰু ৰাইজো ওলাই আহিবলৈ সকলোৰে মানে লক্ষ্য বা সকলোৰে মনোবল অটুট আছে কিন্তু কিছুমান নেতা কিছুমান ব্যক্তিয়ে কৰা বিশ্বাসঘাতকতা প্ৰতাৰণাৰ কাৰণে মানুহ অকণমান খংক্ষোভত নথকা নহয় কিন্তু যিসকলে জাতীয় স্বাৰ্থত আপোচবিহীনভাৱে যুঁজ দিব খুজিছে তেওঁলোকৰ পক্ষতো মানুহ আছে থাকিব আৰু সেইকাৰণে মই ভাবোঁ যে এই যি কা বিৰোধী আন্দোলন এই বিৰোধী আন্দোলনে এটা শক্তিশালী মানে এটা সৰ্বাত্মক এটা ৰূপ পাব